মুহূর্তত জানাইছো অসমৰ ছাত্র ছাত্রীসকলৰ বাবে এটা খুবই গুৰুত্বপূৰ্ণ খবৰ। শিক্ষকসকলক চিন্তিত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু অসমত প্ৰতিদিনে 10,000 কৈ হ'ব আক্ৰান্ত কোভিডত। এই মুহূৰ্তত জানাইছো এক গুৰুত্বপূৰ্ণ খবৰ। 15 বছৰলৈ ছাত্র ছাত্রীসকলৰ স্কুল কলেজ বন্ধ আৰু কোভিডৰ তৃতীয় ঢৌ আৰম্ভ হৈ গৈছে। আৰু অমিক্ৰণৰ সহজলভ্য হৈ পৰিব শিশুসকল। আৰু এই আশংকা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু এইবাৰ দিনে 10,000তকৈ লোক আক্ৰান্ত হ'ব অমিক্ৰণত। আৰু যোৱাবাৰ এদিনত সৰ্বাধিক আক্ৰান্ত হৈছিল 6,000। আৰু বৃহস্পতিবাৰে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বহিব দীঘলীয়া আলোচনাত। আৰু তাৰ পিছতে কঠোৰ নীতি নিয়ম সম্পৰ্কে সিদ্ধান্ত ল'ব অসম চৰকাৰে। আৰু বিগত 3 দিনত 3 গুণ বৃদ্ধি হৈছে কোভিড আক্ৰান্তৰ সংখ্যা অসমত। আৰু অমিক্ৰণ অহাৰ লগে লগে SOP জাৰি কৰিব অসম চৰকাৰে। আৰু ইতিমধ্যে অসমৰ পৰা শ্লিয়ং ফুৰিব যোৱা কিশোৰৰ দেহত ধৰা পৰিছে অমিক্ৰণ। আৰু ডেল্টা ভেৰিয়েণ্টতকৈ দ্ৰুতগতিত বিয়পিব অমিক্ৰণ। আৰু কোভিডৰ তৃতীয় ঢৌ আৰম্ভ হৈ গৈছে অসমত। ইতিমধ্যে অসমৰ পৰা শ্লিয়ঙত ফুৰিব যোৱা কিশোৰৰ দেহত ধৰা পৰিছে অমিক্ৰণ। আৰু ডেল্টা ভেৰিয়েণ্টতকৈ দ্ৰুতগতিত বিয়পিব অমিক্ৰণ। আৰু কোভিডৰ তৃতীয় ঢৌ আৰম্ভ হৈ গৈছে অসমত। এই আশংকা কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইফালে এইবাৰ দিনে 10,000কৈ লোক আক্ৰান্ত হ'ব পাৰে অমিক্ৰণত। আৰু যোৱাবাৰ এদিনত সৰ্বাধিক আক্ৰান্ত হৈছিল মাত্ৰ 6,000। আৰু বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী অৰ্থাৎ আজি মুখ্যমন্ত্ৰীগৰাকী বহিব দীঘলীয়া আলোচনাত। আৰু নতুন SOP প্ৰকাশ কৰিব অমিক্ৰণ সম্পৰ্কে। তাৰ পিছতে কঠোৰ নীতি নিয়ম সম্পৰ্কে সিদ্ধান্ত ল'ব অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মানে বিগত 3 দিনত 3 গুণ বৃদ্ধি পাইছে কোভিড আক্ৰান্তৰ সংখ্যা অসমত। আৰু অমিক্ৰণ অহাৰ লগে লগে নতুন SOP জাৰি কৰিব অসম চৰকাৰে কোৱা আছিল। কিন্তু অমিক্ৰণ দুজনকৈ আক্ৰান্ত হৈছে অসমত, সেইবাবে নতুন SOP আজি প্ৰকাশ কৰা হ'ব। ফলে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে 15 বছৰৰ তলৰ ছাত্ৰ ছাত্ৰীৰ বিদ্যালয় বন্ধ কৰা হ'ব। আৰু এই নতুন SOPত এই জাননীটো দিছে। আৰু বৃদ্ধি কৰা হ'ব কাৰ্ফিউৰ সময় সীমা। আৰু মাস্ক পিন্ধাটো বাধ্যতামূলক কৰিব এতিয়াৰ পৰা।